যদি লৰা সাবলে সময় নাই তেন্তে জন্মই দিব নালাগিছিল। লৰাটোৰ কাৰণেহে তাইক এইখন ঘৰ সোমাব বুলি দিলো। এতিয়া তাকে বাহিৰত থবলৈ খুজিলে নহব নহয়। তুমি তাইক চিধা চিধি কৈ দিবা, তাই যদি ঘৰৰ বাহিৰত থাকে থাকক, একো প্ৰব্লেম নাই, কিন্তু বৰ নীল ইয়াতে থাকিব। বৈ দেহি, আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।